सब्सक्राइब कर आपिल रहमान यूट्यूब चेनेल और बेल आइकन क्लिक कर अल कर दी और भिडिओ लाइक कर दी। नमस्कार मैं अपिल रहमान स्वागत यूट्यूब चेनेल से आज अनुशीलन 10.12। सो एक नम्बर तो स्टार्ट कर दीम। सो तुम लोग आगर जो अनुशीलन लगे जैसे 9.2 लगे डिस्क्रिप्शन पाई जा 10.2 लगे डिस्क्रिप्शन पाई जा सब बिल्कुल आज मोर चेनल भिजिट कर पाई जा प्ले लिस्ट बनवा प्ले लिस्ट बनवा क्लास सेवेन कारण। सो तुम लोग जल्दी गई भिडियो लाइक कर दिया चेनल सब्सक्राइब कर दिया जाते आगे भिडियो पाई थे क्लास एट गए तुम लोग भिडियो पा मोर चेनल सब्सक्राइब कर ले। सो एक नम्बर तो स्टार्ट कर दीम यहाँ एक बार सहज अंक है ठीक है चाह लगे गति के एक बार सहज कर बुझा दी तुम लोग एक बारते बुझी पा। सो आम अनुशीलन 10.1 कि कैसेडाल जिको रेखा एम आका गति के कम्पास लगे ये आगे भिडियो कह दी कम्पास स्केल ज्योमेट्री बक्स एट तुम लोग देता कबा कि आनी दी ज्योमेट्री बक्स राखी दी। सो गए आम कैसे एक उत्तर आम कर समाधान उत्तर गति के एक उत्तर एम रेखा आंकी लम स्केल बढ़ा दीम आम साइज दिया ना गति के डायरेक्ट आंकी लम एम रेखा आंकिल ठीक है गति के आंकिल बेका अक ना गति के एक कथा ना आम बेक समान आंकब गए बेका समान हम सोजा हमें सोजा हम गति के बेका कथा ना तुम लोग सजा के आंकबा कारण मैं भिडिओ बनाते यू अक बेका हम पड़ा असुविधा ना तुम लोग भल्क आंकबा तम ऊपर नाथा जिको बिंदु ए ला गए एम ऊपर नाथा मैं एम रेखा जैसे नाथे जिको बिंदु ए ला गए इतना हम पे इतना हम इतना हम पे इतना मैं ऊपर लै ला ऊपर बिंदु मैं ए बुरी लो इतना एम समान हक एर मजेरे जोको एडाल रेखा आका गति के जी एम रेखा आंकिल इमान हक आम ए बिंदुर मजे एक समान रेखा आंकब लगे गति के कारण आम ए बिंदु तो यू लाइन संजोग कर दीम ठीक है संजोग कर दिया किम इतना जे आम यू लम यू तो आज कम्पास काटर तो सो जिमानी थी तुम लोग स्केल टानी लबा कि दूर हल सो ये 4 सेंटीमीटर से 4.2 सो गति के चारितक बेसि लै लबा ठीक है इतना करवा इतना अर्धेकत अलग कम लिबा लबा ये अर्धेकतक अलग कम लबा गति के अर्धेक अर्धेकत अलग कम अर्धेकत अलग कम लिशा लैले आंकबा इतना वित्त सप आंकबा ठीक है इतना वित्त सप आंकिल बिंदु प्रथम आंकबा दुई नम्बर पर्याय यूत दिबा यूत इतना आंकबा ठीक है इतना आंकबा मैं क्यों कैसा लाइन यू लाइन अर्धक बेस अर्धक मैं अर्धतक कम लब कैसे कारण यह लाइन ना कटाकटी हम ये मैं अर्धकतक कम लब कैसे कटाकटी और ना गति के आम कल फार्ष्ट काम इतक इतना वित्त सब आंकिल दिशा इतना वित्त सब आंकिल बुझी पासा ठीक है इतना आम कैसे जो इतना एम समान हक एर मजेरे जोको एडाल रेखा जाए गति के एम जो समान है यह मजेरे जो रेखा आंकब लगे ये आम यू करो गति आम कौन जो समान हमें जो यू छेदक हो जा गण गति केण और इफाले जो टान दूँ यू कण समान हम यू कण और यू समान हम एक अंतकोण हम गए कारण किम तुम लोग किा यू जो मैं अक बढ़ाई दिल ये तुम लोग नकबा तुम लोग मैं जो यू बढ़ा दिल्ली इतना टाच खाले है ठीक है गति के इतनी टाच खाले है आम किलो लै ललो है लै पे आम यू जो ए रेखार चाप आईट पे आम यू प्रथम काटि दीम तरप काटि दीम ठीक है एने के काटे वित्त चाप तो पाई जाफाले पाले आम यू कण और यू कण समान पा मानने कि यू कण और कण अटोमेटिक समान हो जा गति टानि दिल समान रेखा पा सो गए जी फाले एफाले तुम लोग टानी ला गए एनेक टानी दिला प्रथम इला इनको वित्त सप आंकला तार पास मैं प्रथम भल्क बुझा सेकेंड तो बुझ ना भल्क पाई जा प्रथम बारे भल्क बुझी पा एने यूरपाइनक वित्त सप आंकाल इतना कि आम समान रेखा कैसे गति के कौन समान करम गए यू कौन समान हमें आम यू समान हम गति के समान करें इतना टानि दीम इतना टानी दुरा इे गति के इफाले आए एक अंतकोण इफाले हम गति के इफाले कर दूम ठीक है इफाले कर दूम कि ए बिंदुर ना जी एर वित्त सब इतना लैस गए इटिव लगे
ঠিক আছে ইয়ার পড়া কাটিবা ইয়ার পড়া দি বহাই দি এনেক দিবা ঠিক আছে এনেক দি দিবা ইয়াত তো কটা নাই গতিকে এই এই দুই রেখা কাটিব লাগি ইয়াত তো গতিকে আমি যিখিনি আমি বাসার দলাইছো এইখিনি লইলাম এইটা জিমান আছিলে এইটা জিমান আছিলে আমি এইখিনি লৈ আমি এইখিনি কৰিছিলু গতিকে এইটো মই অকণ ডাঙৰ কৰি আঁকাই দিওঁ ঠিক আছে এতিয়া মই অকণ ডাঙৰ কৰি আঁকাই দিছোঁ দিলোঁ গতিকে এইটো যে কটাকটি কৰিছে এই দুটা আমি ৰেখা মিলাই পেলাই দিলে আমাৰ সমান্তৰাল হৈ যাব গতিকে আমি মিলাই দিওঁ তোমালোকে চোৱা মই বাকীখিনি কলম দি আছোঁ তোমালোকে কি দি কৰিবা কাঠ পেঞ্চিল দি কৰিবা কাৰণ কলম দি কৰিলে দেখা যাব কাঠ পেঞ্চিল দি কৰিলে দেখা নাযাব তোমালোকে কাঠ পেঞ্চিল দি কৰিবা ঠিক আছে সববিলাক কামে কাঠ পেঞ্চিল দি কৰিবা লিখা এ বি এম জি লিখিছোঁ সববিলাকে কাঠ পেঞ্চিল দি লিখিবা গতিকে এই দুটা আমি লগ লগাই দিম এতিয়া লগ লগাই দিলোঁ এতিয়া চাওক এইটো লাইন এতিয়া অকণমান ওপৰত গ'ল একো কথা নাই গতিকে এইটো লাইন আৰু এইটো লাইন সমান্তৰাল হৈ গৈছে গতিকে এইটো আমি নাম দি দিওঁ এইটো এম এইটো এন বুলি দি দিলোঁ বাছ এইখিনি এতিয়া য'ত আমাক কি কৈছে যে মাজত যোৱাকৈ এডাল ৰেখা আঁকা জাষ্ট আঁকিব কৈছে গতিকে এইখিনি হৈ যাব আমাৰ এক নম্বৰ উত্তৰ যদি তোমালোকে অংকন প্ৰণালী লিখিব পাৰা ইচ্ছা কৰা তেনেহ'লে লিখিব পাৰা যদি তোমালোকৰ উদাহৰণ দিয়া আছে তোমালোকৰ বহীত তোমালোকৰ কিতাপত দিয়া আছে প্ৰথমতে এইটো উদাহৰণ যে অংকন প্ৰণালী প্ৰথমত এ বি ৰেখা ৰেখা ধৰি লওঁ তাৰপৰা কি কি কৰিলোঁ এইবিলাক লিখিব লাগে একেবাৰে সহজ হয় তোমালোকে বুজি পাইছা কি কি কৰিলোঁ এতিয়া যদি লিখিব আহে লিখিব জানালে নাহে জাষ্ট আঁকিব আহে গতিকে আঁকি দিবা তোমালোকে ক্লাছ নাইনত গ'লে তোমাক লিখিব লাগিব অংকন প্ৰণালীটো বিচাৰিব কোৱেশ্যনৰ এনেকৈ লিখা থাকিব যে এডাল ৰেখা আঁকা আৰু লগতে অংকন প্ৰণালী লিখিব লিখা থাকিব গতিকে অংকন প্ৰণালী লিখা নাই গতিকে লিখিব নালাগে তথাপি তোমালোকে বুজি লোৱা যাতে তোমালোকৰ ক্লাছ নাইনত গৈ সুবিধা হয় যে অংকন প্ৰণালী কি হ'ব আমি কি কৰিলোঁ যে ধৰা হ'ল এম এটা ৰেখা তাৰপিছত কি কৰিলোঁ যে এম এটা ৰেখাৰ পিছত আমি এটা আমি এ এটা বিন্দু ল'লোঁ তাৰপিছত এ বিন্দু এম ৰেখাৰ লগত সংযোগ কৰি দিলোঁ তাৰপিছত এই যি এম ৰেখাত সংযোগ হ'ল এইটো আমি এটা বিন্দুৰ নাম দিওঁ এইটোৰ নাম দিওঁ আমি বি দিলোঁ দিয়াৰ পিছত যে এই এ বি ৰেখা যিটো বি বিন্দুত আমি কেন্দ্ৰ কৰি আমি এটা বৃত্তচাপ আঁকাম আৰু এই বিন্দুক কেন্দ্ৰ কৰি এটা বৃত্তচাপ আঁকালোঁ তাৰপিছত আমি এইটো এটা নাম দি দিম এইটোৰ নাম দিম চি এইটোৰ নাম দিলোঁ আমি ডি এইটোৰ নাম দিলোঁ ই এতিয়া তোমালোকে লিখিবা যে তিনি নম্বৰ পৰ্যায়ত যে ডি আৰু ই সমান কৰি পেলাই আমি চি বিন্দুক কেন্দ্ৰ কৰি চি বিন্দুক কেন্দ্ৰ কৰি এটা বৃত্তচাপ আঁকাম ই জি এই এ বিন্দুত অঁকা বৃত্তচাপৰ লগত এই বিন্দুত কটাকটি কৰে এই বিন্দুৰ এটা নাম দি দিবা তোমালোকে ই এইটোৰ নাম হৈছে এফ গতিকে এফ বিন্দুত কটাকটি কৰে গতিকে এই এফ বিন্দু আৰু এ বিন্দু সংযোগ কৰি দিয়াত আমি এমৰ সমান্তৰাল ৰেখা পাই যাওঁ এইখিনি কথা আমি যি কৰিছোঁ এইখিনি লিখিব লাগে কিন্তু তোমালোকৰ বাবে একো টেনশ্যন নাই নানত গৈ ভালকৈ শিকিবা গতিকে এইখিনিলৈকে তোমালোকৰ এইখিনি হৈ যাব আমাৰ এনচাৰ এনেকৈ লিখি দিবা এফ চি ডি বি এইবিলাক লিখি দিবা সুবিধা ভাল লাগিব গতিকে এক নম্বৰ উত্তৰ এইখিনি এতিয়া আমাক দুই নম্বৰটো কি কৈছে দুই নম্বৰটো এতিয়া সমাধান কৰিম আমি সমাধান বা চলিউশ্যন যে দুই নম্বৰটো কি কৈছে যে আমাক কৈছে দহ চেণ্টিমিটাৰ জোখৰ এডাল ৰেখাখণ্ড এ বি আঁকা এ বি আমাক দহ চেণ্টিমিটাৰ জোখৰ এটা ৰেখাখণ্ড আমাক এ বি আঁকিব কৈছে গতিকে আমি আঁকি লওঁ তোমালোকে কাঠ পেঞ্চিল দি আঁকিবা মই কলম দি আঁকাই আছোঁ যাতে তোমালোকৰ দেখা যায় এইকাৰণে মই কলম দি আঁকাই আছোঁ গতিকে কিমান হৈছে দহ চেণ্টিমিটাৰ জোখৰ এ বি ৰেখাখণ্ড গতিকে দহ চেণ্টিমিটাৰ জোখৰ আঁকাব লাগে গতিকে এইটো জিৰ' দেখা যোৱা নাই এইটো এইটো হৈছে জিৰ' আৰু ইয়ালৈ হৈছে দহ এইয়ালৈ দহ চেণ্টিমিটাৰলৈ হৈছে এতিয়া এইটো নাম কৰি দিয়া এ আৰু বি কৰিলোঁ তাৰপিছত কি কৈছে এইটো ওপৰত দি দিওঁ তাৰপিছত এতিয়া কৈছে যে ৰেখাখণ্ডডালৰ এ বিন্দুত এডাল ৰশ্মি এ এক্স আঁকা গতিকে এইটো এটা এ এক্স এটা আঁকিব কৈছে যাতে বি এ এক্স অৰ্থাৎ বি এ এক্স এইটো কোণ যাতে ছিক্সটি ডিগ্ৰী হয় গতিকে ছিক্সটি ডিগ্ৰীৰ কাৰণে আমাৰ এইটো প্ৰটেক্টৰ লাগিব ডিগ্ৰী ছিক্সটি ডিগ্ৰী বুলি কৈছে গতিকে ছিক্সটি কিমান আছে গতিকে এইফালৰ পৰা ষ্টাৰ্ট হ'লে এই তলৰটোৰ পৰা ষ্টাৰ্ট হ'ব ঠিক আছে এইফালৰ পৰা যদি আমি যাওঁ তেনেহ'লে এইটো এই ওপৰটোৰ পৰা ষ্টাৰ্ট হ'ব মানে জিৰ' এইটো হ'ল জিৰ' জিৰ'ৰ পৰা ষ্টাৰ্ট হ'ব ওপৰতটো এইফালৰ পৰা যদি যাওঁ আমি এইটোৰ পৰা ষ্টাৰ্ট হ'ব এইফালৰ পৰা গ'লোঁ এইখিনিৰ পৰা ষ্টাৰ্ট হ'ব এই জিৰ'ৰ পৰা ঠিক আছে এই যে দহ ডিগ্ৰী বিছ ত্ৰিছ চল্লিছ পঞ্চাছ ষাঠি গতিকে এইটো ইয়াৰ সজাই আছে গতিকে ইয়াত ডট দি দিলোঁ ডট দিয়াৰ পিছত এনেকৈ সংযোগ কৰি দিম এনেকৈ সংযোগ কৰি দিম ঠিক আছে এইটো হ'ল আমাৰ এনেকৈ টিট দিব পৰা নিদিলেও হ'ল এইটো হৈ গ'ল আমাৰ এক্স গতিকে বি এ এক্স কিমান এইটো হ'ল আমাৰ ছিক্সটি ডিগ্ৰী বুজি পাইছা এতিয়া কি কৈছে যে এ এক্সৰ ওপৰত ডি এটা বিন্দু লোৱা যাতে এ ডি সমান সমান ফ'ৰ চেণ্টিমিটাৰ হয় গতিকে এ এক্স এইটো ৰেখা ইয়াৰ ওপৰত এটা ডি এটা বিন্দু ল'ব কৈছে যাতে এ ডি হৈ যায় ফ'ৰ চেণ্টিমিটাৰ গতিকে এ ডি হৈ ফ'ৰ চেণ্টিমিটাৰ লৈ এটা বিন্দু আঁকাম গতিকে এইটো চাৰি ইয়াত হ'ব ফ'ৰ চাৰি গতিকে এক দুই ইয়াত হ'ল চাৰি গতিকে এইখিনিহে চাৰি গতিকে এইটোৰ বিন্দুৰ নাম হৈছে ডি বিন্দু
ঠিক আছে আমি আঁকালো এতিয়া ডি বিন্দুর মাজেরে এ বি সমান্তরাল হওয়া কয় এটা রেখা আঁকা গতি ডি বিন্দুর মাজেরে এ বি সমান্তরাল কয় এটা রেখা আঁকিব মানে এনেকুয়া রেখা এটা আঁকিব লাগে সেম প্রসেস গতি আগত আমার একটা যে এমত নথকা বলে কৈছিল এইবার আমাক বিন্দুটা দি দিছে গতি আমি সেম প্রসেস কি করব যে ইয়ার এইখিনির এইখিনির অর্ধেকতকে আমি বেশি লম অর্ধেকতকে অল্পমান কম লম গতি অর্ধেকতকে কম আছে অকমান গতি এইখিনি নিয়ে আমি বৃত্তচাপ এটা আঁকি দিব আঁকি দিল গতি এইটু যদি আমি আঁকিলো এই আকো ডি বিন্দুর পর আমি সেম প্রসেস কটাকটি করেছে গতি এক কথা নাই এই কটাকটি হয়েছে একো ডর কথা নয় একো নয় ঠিক আছে যে ইয়াত এইটার পর মানে ইয়াত দিল দেই ঠিক আছে এই এনেক কি করছো তারপর এইখিন এই সিক্সটি কোণ হওয়ার কারণে আমাকে ইয়াত সিক্সটি ডিগ্রি বনাব লাগবে যাতে একান্তর অন্তকোণ হয় যাতে সমান্তরাল হলে আমি একান্তর অন্তকোণ পাম গতি মিলিলে আমি সমান্তরাল পাই যাম গতি এই কারণে আমি কি করিম যে এইটু আর এইটু আমি একই করিম এই এইটু নহয় দেই এইটু নহয় এইটু হয়েছে ডি বিন্দুর পর আঁকাহে কোণ গতি এইটু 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 আর এইটু আমি সমান করিলাম আগত গতি এইটু এইটু আর এইটু সমান করিলাম সমান হয়েছে এতিয়া আমি এই যে এইটু বিন্দু আছে এইটু বিন্দু যদি কাটিছে এইটু নিচরটু ঠিক আছে নিচরটু উপরটু নহয় নিচরটু ইয়ার পর আমি এনেকৈ দি দিম দি দিম ডি বিন্দুর পৰা যদি রেখা এই বৃত্ত চাপ আমি আঁকাইছো এইটো অকণমান ডাঙৰ কৰিব লাগে কাৰণ ইয়াত কটাকটি কৰিব লাগে গতিকে এই কাৰণে আকৌ আমি সেই চাইজত লৈ লম সেম চাইজত লৈ লৈ আমি এতিয়া দি দিম অ মা কি হৈ আছে এইবিলাক নহলে কেমেৰাত দেখা নাযায় ভালকৈ তো কৰিব পাৰোঁ নহ'লে তোমাক কেমেৰাত দেখা যোৱাৰ কাৰণে এনেকুৱা কৰি আছো ঠিক আছে কাটিছে বাকীখিনি নহয় এইখিনি নহয় মোৰ ৰাবাৰটো ক'ত আছে মই মুচি দি পেলাওঁ এইখিনি নহয় দেই গতিকে ইয়াত চাওক কাটিছে এইটো বিন্দুত কাটিছে এইটো বিন্দু গতিকে এতিয়া এইটো আৰু এইটো ডি বিন্দু সংযোগ কৰি দিলে আমি এ বিৰ সমান্তৰাল ৰেখাটো পাই যাম বাস এইটো নাম দিয়া এ বি চি ডি এইটো দিয়া ই এইটো দিয়া এফ গতিকে এইবিলাকৰ নাম দিব পাৰা এইটো দিয়া জি এইটো যিটো এইটো হৈছে এইচ এইটো দিয়া আই এইটো দিয়া কে দিব পাৰা দিলে ভাল চ' এইখিনি হৈ যাব আমাৰ দুই নম্বৰৰ সমাধান এতিয়া তিনি নম্বরটো কৰি চাম তিনি নম্বরটো সমাধান কৰিম কি কৈছে যে এডাল যিকোনো রেখাখণ্ড পি কিউ আঁকা পি কিউর যিকোনো বিন্দুত এডাল লম্ব আঁকা আৰু লম্বডালৰ ওপৰত পি কিউৰ পৰা 5.6 সেন্টিমিটার দূৰত এটা আর বিন্দু লওয়া আর বিন্দুর মাজেৰে যোৱাকৈ পি কিউ সমান্তৰাল আঁকো আমাৰ সমান্তৰাল লিখিব গৈছে গতিকে প্ৰথমত কাম কি এডাল যিকোনো ৰেখা পি কিউ আঁকা গতিকে আমি যিকোনো এটা ৰেখা পি কিউ আঁকাম গতিকে কিমান দৈৰ্ঘ্য এটি দিয়া নাই গতিকে আমি যিকোনো এটা ইচ্ছা মতে আমি আঁকাই লম পি কিউ এইটো হৈছে পি এইটো হৈছে কিউ এতিয়া আমাক কি কৈছে যে পি কিউৰ যিকোনো বিন্দু এডাল লম্ব অঁকা গতিকে পি কিউৰ এইটো যিটো বাহু এইটো বাহুত আমাৰ যিকোনো লম্ব এটা আঁকিব গৈছে লম্ব অঁকাৰ কাৰণে আমাৰ এইটো আছে ত্ৰিকোণ ইয়াৰ পৰা আমি লম্ব অঁকাই দিম এনেকৈ সমান কৰি দি আমি এনেকৈ টানি দিম ঠিক আছে গতিকে এনেকৈ সমান কৰি দিয়েই টানি দিম ওপৰত লম্ব হৈ গ'ল লম্ব আঁকিলোঁ এতিয়া লম্বডালৰ ওপৰত পি কিউৰ পৰা 5 সেন্টিমিটাৰ দূৰত বিন্দু এটা আৰ লোৱা গতিকে লম্বডালৰ ওপৰত ঠিক আছে লম্বডালৰ ওপৰত পি কিউৰ পৰা 5.6 সেন্টিমিটাৰ অৰ্থাৎ আমাক 5.6 সেন্টিমিটাৰ এইটো লম্ব যিটো আছে এইটো লম্বৰ পৰা 5.6 সেন্টিমিটাৰ এটা আৰ বিন্দু ল'ব গৈছে গতিকে আৰ বিন্দুটো 5.6 সেন্টিমিটাৰত বহাব লাগিব গতিকে 5.6 কত হ'ব এইটো আমি 1 ওপৰত ষ্ট কৰি দিওঁ 1 এইটো হ'ল 5 গতিকে 6 ঘৰ যাব লাগিব 1 2 3 4 5 6 গতিকে এইটো ইয়াত হৈ যাব 5.6 ইয়াত হৈ যাব কি বিন্দু আৰ বিন্দু এইটো হৈ যাব 5.6 5.6 বুলি লিখি দিলে ভাল হয় 5.6 সেন্টিমিটাৰ লিখি দিবা ঠিক আছে এতিয়া আৰ বিন্দুৰ মাজেৰে যোৱাকৈ পি কিউৰ সমান্তৰাল গতিকে এই আৰ বিন্দু যাবলৈ পি কিউৰ সমান্তৰাল কৰিব লাগে গতিকে চেম কথা কৰিব লাগিব আকৌ যেনেকৈ কৈছোঁ গতিকে এইবাৰ কিছাদক এইটো দিছে গতিকে আমি কি কৰিম ইয়াত অৰ্ধেকতকৈ অলপ কম ল'ম বা ল'লে হ'ল আৰু কটা কৰি কৰিলেতো কেনেকুৱা সময় তোমাক দেখাই দিছোঁ আকৰটো গতিকে অসুবিধা নাই এতিয়া বুজি পাইছা ল'লে হ'ল এটা এনেকৈ দিলোঁ চেম আৰ বিন্দুৰ পৰা এনেকৈ দিম আৰ বিন্দুৰ পৰা এনেকৈ দিলোঁ দিয়াৰ পিছত কি কৰিব লাগে আমাক এইটো কোণ আৰু এইটো কোণ সমান কৰিব লাগে বা এইটো কোণ এইটো কোণ সমান এইটো ল'লে অট'মেটিক এইটো এইটো সমান হৈ যাব গতিকে আমি এইটো কৰাৰ কাৰণে এইটো যিটো কাটিছে ইয়াত আৰু এইটো যিটো কাটিছে আমি ইয়াতে লৈ ল'ম ইয়াৰ সমান লৈ ল'ম দেখা গৈছে এতিয়া দেখা গৈছে ইয়াৰ সমান লৈ লৈছোঁ লৈ লৈ এই যিটো এইটো বৃত্ত চাপৰ কাৰণে এইটো নহয় গতিকে এই ইয়াত কি কৰি ইয়াত কি কৰি দিম হেৰি কৰি দিম
গতি এইটু আক ডরক আঁকিব লাগবে গতি আক সেম সেম চাপ লই লওয়া করে লওয়া করে লোসো কারণ এই ডর নকলে কটাকটি না যাব গতি এটা কটাকটি গেছে ইয়ার গতি আমি এই সংযোগ করে দিম এইটি হয়ে যাব আমার পিকিওর সমান্তরাল এইটি হয়ে যাওয়ার পিকিওর সমান্তরাল এই পিকিউ আর এস টি বলে দিল এইবিলাক নামাকরণ করব যে এই কি বিন্দু কাটিছে এটা এক্স বিন্দু কাটিছে তারপর এই কাটিছে ওয়াই বিন্দু এই কাটিছে এস বিন্দুত দি দিয়া এই কাটি এটি দিয়া এম বিন্দুত তোমার ইচ্ছা মতো দিয়ে দিবা গতি এইখি আমি কাটিলো গতি এইখি হয়ে গেল সমান্তরাল বুঝে পাইছা এটা সাই নম্বর এটা আমাকে কইছে সাই নম্বর টু যে 7.5 দৈর্ঘ্যের এডাল রেখাখণ্ড এক্স ওয়াই আঁকা গতি আমি প্রথমে আঁকি লম এক্স ওয়াই দৈর্ঘ্যটু সাই নম্বর টু গতি আমি রেখাখণ্ড আঁকি দিও 7.5 বলে কৈছে গতি 7.5 কত হব এইটা হল 7 1 2 3 4 5 অর্থাৎ ইয়াত হব 7.5 ইয়াত হব আর ইয়াত হব এই শূন্য পড়া হয় ইয়ালে যাব বাস এইটা হয়ে গেল 7.5 বেকা হয়েছে তোমার ক্যামেরা দেখা পাইছে বেকা কিন্তু অ্যাকচুয়ালি বেকা হওয়া নাই তোমাকে সিধা কয়ে আঁকাবা ক্যামেরা এনেকুৱা দেখা যাব কারণ মই যে দুটা সমান সমান করে আছো এই কারণে এনেকুৱা দেখা গৈছে ঠিক আছে গতি ইয়াতে চক সিধা দেখা গৈছে সো তোমালোকে সিধা সিধা আঁকাই দিবা এই কারণে মই মুখেরে কৈ দিছো কারণ ক্যামেরা ভালকে দেখা যাওয়া নাই এতিয়া আমাক কৈছে যে এইটো 7.5 সেন্টিমিটার আমি আঁকিলো এনেকে লিখি দিবা নাম্বার বেশি বাবা এক্স আর ওয়াই বিন্দু দুটা লম্ব অঙ্কন করা গতি এক্স আর এইটো কি আমি এক্স আর ওয়াই বিন্দু ওয়াই রেখা আঁকিলো গতি এইটো বিন্দু যে এক্স আর ওয়াই বিন্দু দুডাল লম্ব অঙ্কন করবে কৈছে গতি আমি এক্স বিন্দু ওয়াই বিন্দু লম্ব আঁকাম গতি এইটোর কারণে আমি কি করিম এইফালে দিয়ে দিম এনেকৈ লম্ব আঁকাম গতিকে এনেকৈ আমি লম্ব আঁকাম এতিয়া দেখা গৈছে পোহৰটো অকণ বঢ়াই দিছোঁ আকৌ ওয়াই বিন্দুৰ পৰা এখন এখন কি কৰিব কৈছে লম্ব আঁকিব কৈছে গতিকে এইটোৰ পৰা আমি লম্ব আঁকাম বাছ আঁকিলোঁ এতিয়া আমাক কি কৈছে এক্স আৰু ৱাই বিন্দু লম্ব অংকন কৰা লম্ব দুডালৰ ওপৰত ৰেখাখণ্ডৰ পৰা 5 সেন্টিমিটাৰ দূৰত দুটা বিন্দু ক্ৰমে এ আৰু বি গতিকে এই লম্ব দুটাৰ ওপৰত 5 সেন্টিমিটাৰ দূৰত দুটা বিন্দু এ আৰু বি গতিকে ইয়াত হ'ব এ ইয়াতে হ'ব বি গতিকে 5 সেন্টিমিটাৰ দূৰত গতিকে 5 সেন্টিমিটাৰ আমি জোখ লৈ ল'ম গতিকে এইটো কি 0 to 5 গতিকে ইয়াত হ'ব এইটো আৰু আঁকিব লাগিব গতিকে ইয়াত হ'ব 5 ইয়াত হ'ব 5 সেন্টিমিটাৰ ঠিক আছে চেম এইটোৰ কাৰণে আমি 5 সেন্টিমিটাৰ চাম গতিকে ইয়াত হ'ব 5 গতিকে অকণমান এইফালে আহিছে একে কথা 5 গতিকে এইটো কি এ আৰু বি গতিকে এইটো হৈছে এ বিন্দু মই নিচত দি দিলোঁ এইটো হৈছে বি বিন্দু এইটো এতিয়া এ বিন্দুৰ মাজেৰে এক্স ৱাইৰ সমান্তৰাল এডাল ৰেখা আঁকা আৰু কৈছে যে এই ৰেখাডালৰ এ বিন্দুৰ মাজেৰে পাৰ হৈ যাবনে গতিকে আমাক এৰ সমান কৰি এই এক্স ৱাইৰ সমান্তৰাল আমাক ৰেখা আঁকিব পাৰে এই এ বিন্দুক কেন্দ্ৰ কৰি আৰু কৈছে যে বি বিন্দুৰ মাজেৰে পাৰ হৈ যায় নে নাযায় আমাক চাব কৈছে চ' গতিকে আমি কৰি চাওঁ গতিকে আমাৰ কাৰণে কি ক'ম এইটো বিন্দু মই অকণ ভালকৈ দিওঁ এইটো হৈছে বিন্দু চ' গতিকে আমি কি কৰিম অৰ্ধেকৰ অকণমান কম ল'ম অর্ধেকর রকম কম যাতে কটাকটি না হয় বাস অল্প ললে অসুবিধা নাই এইখানে লই লো আমি সেম এ বিন্দুর পর আমি এটা করিলাম দেখা গৈছে এতিয়া এইটো ঠিক আছে অকণমান বেছি করে দিছো তারপর কি আমাক এইখিনি কোণ আর এইখিনি কোণ সমান করব লাগে গতিকে আমি এইটো আর এইটো আমি করে ললো ঠিক আছে এইখিনি আর এইখিনি করলো দেখা গৈছে এতিয়া এইখিনি আর এইখিনি করে ললো গতিকে এইখিনি যে এইটু কাটে এইটুত আমি কটাকুটি করি কটাকুটি করি চক এই ইয়াত কাটিছে গতিকে তোমালোকে বহির মাজত করে লবা তাহলে তোমালোকে কটাকুটি ভালকে হয় মই একেলগে ক্যামেরা আর বহি দেখা না যায় পারে কিতাব আর বহি একেবারে দেখা না যায় বাবে মই ওচরতে অকাইছো যাতে তোমালোকৰ সুবিধা হয় জাস্ট তোমালোকে বুঝিবহে লাগে গতিকে আমি কি সংযোগ করে দিম গতিকে আমি এই আর এইটু সংযোগ করে দিম ঠিক আছে গতিকে এইটো সংযোগ করে দিম গতিকে সংযোগ করে দিলে এইটো অকমান কি হল বাৰু সংযোগ করে দিলে একেবারে লাগি গল ঠিক আছে গতিকে একেবারে এইটো কৈছে এসা যে বি বিন্দুর মাজেদি ওলাই গৈছে ঠিক আছে বি বিন্দুর মাজেদি ওলাই যাব একেবারে আমি যদি ভালকে চাও যে বি বিন্দুর মাজেদি একেবারে ওলাই যাব গতিকে কি আমাক এইখিনি হৈ গল গতিকে আৰু কি কৈছে যে রেখাডাল বি বিন্দুর মাজেদি পার হৈ যাব না গতিকে লিখিম অতএব যে এইটো কি এম এম এন বুলি দি দিয়া যে এম এন যে এম এন রেখাডালে বি বিন্দুৰ
বি বিন্দুর মাঝেরে পার হয়ে যাব, মাঝেরে পার হয়ে যাব বা যায়, পার হয়ে যায়, ঠিক আছে? এইখানি হয়ে যাব আমার অ্যান্সার। অঙ্কন প্রণালী লিখিব ইচ্ছা করে লিখিব পারিবা কি, যে মোক কয় দিয়ে আছো যে প্রথমত এক্স ওয়াই দিয়ে আস ধরা হল এক্স ওয়াই 7.5 সেন্টিমিটার, তারপিছত যে এক্স এক্সর পৰা আমি এটা লম্ব আঁকিলো এই বিন্দু আৰু ওয়াইৰ পৰা এটা লম্ব আঁকিলো, তাৰপিছত এক্স এ এক্সৰ মান হৈছে 5 সেন্টিমিটাৰ আৰু বি ওয়াইৰ মান হৈছে 5 সেন্টিমিটাৰ, তাৰপিছত আমি এক্স বিন্দু কেন্দ্ৰ কৰি এটা বৃত্ত চাপ আঁকিলো, সেম ব্যাসার্ধ লৈ আমি এই বিন্দু কেন্দ্ৰ কৰি এটা বৃত্ত চাপ আঁকালো, তাৰপিছত আমি এইটো নাম দি দিম, এইটো এ বি সি ডি, ডি এইটো ই, তাৰপিছত ডি ইৰ সমান দূৰত্ব লৈ আমি এই বিন্দু এইটো বিন্দুৰ নাম দি ডি, এইটোৰ নাম দিওঁ এফ, এইটোৰ নাম দিওঁ দি আছো এফ, গতিকে এফ বিন্দুক কেন্দ্র করে এই ডি যেটো যিমান ব্যাসার্ধ লৈছে এইটো ব্যাসার্ধ লৈ এফ বিন্দুক কেন্দ্র করে আমি এটা বৃত্ত চাপ আঁকাত আমি ইয়াত কাটিছে, গতিকে এইটো ডি এইটো ই ডি দিয়া, গতিকে ই বিন্দুক কাটিছে, গতিকে ই আৰু এ সংযোগ কৰি দি বঢ়াই দিয়া হল, বঢ়াই দিয়াৰ ফলত আমি এক্স ওয়াই সমান্তরাল পাই গলো, আৰু লগতে এই ই আৰু এ যেটো বঢ়াই দিলো, বঢ়াই দিয়াৰ ফলত বি বিৰ মাজেদি কাটিছে, অর্থাৎ বি বিন্দুক সমান্তরালকে কাটিছে, এইটোৱে আমি লিখিছো বা বি বিন্দুৰে পাৰ হৈ গৈছে, ঠিক আছে? অঙ্কন প্রণালী এইখানে তোমাকে নাইনত গিয়ে এনেকৈ লিখিব লাগবে, সহজ হয়, টেনশন নাই তোমালোকে, ইয়াৰ কাৰণে এইটো বুজি পাইছা, বুজি নাপালে মোক কমেন্ট বক্সত জনাব, মই আৰু ভালকৈ এইটো বুজাই দিম, সো আৰু নাই, গতিকে 10.1 এইখিনি আছিলে, সো এইখিনি, বাই বাই, টেক কেয়াৰ।